কৰোণা ভাইৰাছৰ আতংকৰ সময়ছোৱাত দেশজুৰি অতি বহুল সমস্যাৰ মাজতো যোৰহাট জিলাৰ টিয়কৰ বিত্তীয় প্ৰতিষ্ঠানসমূহৰ বেংক কৰ্মচাৰীসকলে এক স্পৰ্শকাতৰ সেৱা আগবঢ়াই আছে। ৰাইজৰ মৌলিক প্ৰয়োজনীয় আৰ্থিক ব্যৱস্থাত যতি নপৰাকৈ ভাৰতীয় ষ্টেট বেংক টিয়ক শাখাই তথা টিয়ক শাখাৰ মহাপ্ৰবন্ধক গৌতম হাজাৰাৰ তৎপৰতাত শাখাটোৰ জৰিয়তে অব্যাহত ৰাখিছে বিত্তীয় লেনদেন। মুখ্যতঃ টিয়ক শাখাৰ ই কৰ্ণাৰত গ্ৰাহকসকলে যাতে সামাজিক ব্যৱধান বজাই ৰাখিব পাৰে তাৰ বাবে মহাপ্ৰবন্ধক গৌতম হাজৰাই যথেষ্ট কঠোৰতা অৱলম্বন কৰিছে। ভাৰতীয় ষ্টেট বেংক টিয়ক শাখাৰ ATMত লেনদেনৰ বাবে গ্ৰাহকসকল সম্পূৰ্ণভাৱে এক মিটাৰ দূৰত্বত যাতে বজাই ৰাখিব পাৰে তাৰ বাবেও তৎপৰতা অৱলম্বন কৰিছে। সেয়েহে টিয়ক ষ্টেট বেংকৰ পৰিচালকগৰাকীৰ সচেতনতাক টিয়কৰ ৰাইজে কৃতজ্ঞতা প্ৰকাশ কৰিছে। টিয়কৰ পৰা নিৰ্মলেন্দু পাঠক, ৰিপৰ্ট নৰ্থ ইষ্ট নাও।